নচলিবি দেই। গুড মৰ্ণিং বনিতাৰ নতুন এটা ভিডিঅ' আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। জাষ্ট চাফা উঠিছোঁ, এতিয়া যাওঁ, মুখ চুখ ধুই গা পা ধুই লওঁগে, এইফালে ধুনধুন পূৰা টোপনি। আজি যাম এটা মেকআপলৈ, এংগেজমেণ্ট মেকআপ, গতিকে দেখুৱাম আপোনালোকক, গতিকে দিনটো দেখুৱাই থাকিম কি হয় নহয় সকলোবোৰ। কিন্তু প্ৰথমতে যাম আমি বজাৰলৈ, একদম ৰাতিপুৱাই ৰাতিপুৱাই বজাৰ কেলে বজাৰ কি অনা হ'ব এই সকলোবোৰ দেখুৱাই থাকিম, চাই থাকিব। কিন্তু তাৰ আগতে মই ৰেডি হৈ আহোঁ, অলপ সময় পিছত লগ পাই আছোঁ। তো ওলাই মেলি পূৰা ৰেডি হৈ গ'লোঁ, বিচনা পৰাই নাই পাৰিম এতিয়া। তাৰ আগতে এফালে ৰুটি আৰু মায়ে চেনি নিদিয়া লাল চাহ দিছে, লাল চাহ খাই লওঁ। মিষ্টাৰ আৰু মোৰ দুজনৰ কাৰণে দিছে, খাই মেলি আৰু টাইমটো একদম পূৰা 9টা বাজিব হৈ গ'ল, 10টাৰ পৰা আছে কাম, গতিকে ফটাফট খাই মেলি ঘৰৰ পৰা ওলাই লওঁ, আকৌ ৰাস্তাত লগ পাম। বস্তু লৈ ল'লোঁ, বাকীখিনি আছে টিকিট, আৰু এতিয়া পুনৰ গৈ আছোঁ, আমি গৈ আছোঁ আৰু এইবোৰ কৃষ্ণচূড়া ন, হয়নে? আমি কম চিংগাৰ নহয় কিন্তু দেই, শব্দ ওলালেই ব্যৱহাৰ কৰি গান আৰম্ভ হৈ আছে। বিশাল খুলি আছে, তা আমি লওঁ এতিয়া এইখনৰ পৰা ফুল, খুলিলে নাই আহিছোঁ হয় কিন্তু খুলিলে নাই নাজানো, থেংক গড। মচলাবিলাক খুলিছে আৰু এখন দুখনকে, আমাৰ ফ্লাৱাৰ হৈ গ'ল ন, বস্তু ফ্ৰেছ। এয়া আমি আহি পাই গ'লোহি, তেনেকে ভিতৰলৈ যাওঁ আৰু বাকী ভিতৰত গৈ লগ পাই আছো দেই। এইফালে মোৰ হেল্পাৰ ৰেডি কৰি আছে ন, আপোনাৰ অনুভৱ কেনেকুৱা? সদায় মোৰ লগত লাগি থাকে আৰু ন, ভালকে থাকে, এইটো এনেকে থব লাগিব, নহ'লে মোৰ দিগদাৰি হয়, নপৰে নচলে নচলিবি দেই, ৰৈ থাক। ফ্ৰেণ্ডছ আহি পাই গ'লোহি, ইয়াৰ হিচাপে যে আমাৰ এংগেজমেণ্ট গ্ৰুপৰ ব্ৰাইড বুলিয়ে কৈছোঁ। তো তাইক আজি ৰেডি কৰিম, আপোনালোকে মেকআপ অফিচৰ দেখিব আৰু তাই ধুনীয়াকৈ আপোনালোকক ক'ব, তাই মোৰ মেকআপ লৈ কেনেকুৱা পালে ন। আমাৰ ব্ৰাইড পূৰা ৰেডি হৈ গ'ল, এয়া আজি আমাৰ এংগেজমেণ্ট লুক একদম ধুনীয়াকৈ পূৰা ৰেডি হৈ গ'ল। এতিয়া তাই নিজেই ক'ব, তাই মেকআপটো লৈ কেনেকুৱা পালে, কোৱা কেনেকুৱা লাগিছে মেকআপটো লৈ? আকৌ বহুত ভাল লাগিছে আৰু বা ইমান ধুনীয়াকৈ কৰি দিছে, বহুত বেছি লাউডো হোৱা নাই, একদম টাইটো হোৱা নাই, মই যেনেকৈ বিচাৰিছিলোঁ তেনেকুৱাকৈ পাইছোঁ, গতিকে বা আচলতে আপোনালোকে কৰিব পাৰে, খুব ধুনীয়াকৈ বাই কৰিছে আৰু খুব ভাল লাগিছে। ছোৱালী বহুত বহুত মৰম আৰু শুভকামনা থাকিল ন, তোমাৰ এইটো এটা নতুন লাইফ ষ্টাৰ্ট হৈ গৈ আছে, খুব বেছি ভাল পাওঁ, আমাৰ ফালৰ পৰা বহুত বহুত বেষ্ট। হেই গাইজ, এতিয়া যাবলৈ ওলালোঁ, এইফালে আমাৰ কইনাৰ ভাই, কোৱা কেনেকুৱা লাগিলে মেকআপটো? বহুত ভাল লাগিছে, কাপোৰ মানে ভাল লাগিছে আৰু। ঠিক আছে দিয়া, এতিয়া একদম ধুনীয়াকৈ আৰু প্ৰগ্ৰেমটো হৈ যাব আৰু ন, আকৌ লগ পাম দিয়া, আকৌ লগ পাম। হেই এভৰি ওৱান, যাবলৈ ওলালোঁ, এইফালে এটা মানে খুব ভাল লগা কথা, আমাৰ নাচিতা নতুনকৈ লগ পালোঁ, কেমেৰা পাৰ্চন বুলিয়ে কৈছোঁ দেই, খুব ভাল কথা, মানে আমাৰ ডিব্ৰুগড়ৰ প্ৰথম তাইক লগ পাইছোঁ এজ ফটোগ্ৰাফি হিচাপে, তাই কাম কৰিছে, তোমালৈ বহুত ভাল লাগিছে। আৰু বাকী কোৱা কেনেকুৱা লাগিছে এখন ফিল্ডত? পুৰণাই বাৰু, কিন্তু মই প্ৰথম লগ পাইছোঁ কাৰণে সুধিছোঁ আৰু। ইমানো পুৰণা নহয় বাৰু, আৰু আমাৰ অসমীয়া কোনো নাই ফিমেল ফটোগ্ৰাফাৰ বুলিবলৈ, ফিল্ডত আহি খুবেই ভাল লাগিছে, ডিব্ৰুগড়ত তেনেকৈ নাই ন, কোনো নাই ডিব্ৰুগড়, চালি বাহিৰত কৰি থাকে বাৰু, এজন এজন আছে যদিও ইমান এটা গম পোৱা নাযায়, ঠিকে আছে, ভাল ভাল কাম কৰি যোৱা, লগ পাই থাকিম দেই, ঠিক আছে দিয়া, হ'ব।
Hey viewers, reels or kind of little video, have you to talk on my net corridor? Jehetu landscape kit and a kill wine or holy makeup or piece or video. Can you call it? Please come and call Jonabo. Hey guys, Kara here, Babili, fresh chest, so I can't man, poor suit, Munun Gura, to Ponygoya, so they come barotai. Have you seen a video to hit a kick corridor for a video? Jehetu engagement makeover high, go take a basic on Lokuru by a take who belike video at Lokuru. বাকি নতুন ভিডিও আকো হাগাইলা হি আছে আজি ভিডিওটো চাই কেনে গপালে প্লিজ কমেন্ট কৰি জনাব যদি চাই ভাল পালে ভিডিওটো লাইক কমেন্ট শেয়ার অকণমান শেয়ার কৰি দিব এই জনি আমা ধুনু অনেকদম ধুনিয়াকে গাছা ধুই ফুই আছে বাই বাই